নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই ঘৰতে বনাব লৈছোঁ কলডিল আৰু মাংসৰ এটি সোৱাদ লগা ৰেচিপি। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। সকলোৱে বনাই বাৰু, কিন্তু মই কেনেদৰে বনাইছোঁ সেইটোৱে দেখাইছোঁ আপোনালোকক। মই কলডিল এটা কাটি লৈছোঁ ভীমকলৰ। এয়া কাটি মেলি হৈ গ'ল। এতিয়া নিমখ অকণমান দি লৈছোঁ, লগতে পানী অকণমান দি পিনি এইখিনি তিয়াই থ'ম। মই লৈছোঁ পিঁয়াজ তিনিটা এতিয়া কাটি লওঁ। এয়া পিঁয়াজখিনি কটা হৈ গ'ল। এতিয়া মই আদা আৰু নহৰু গুচাই লৈছিলোঁ। নহৰু আদাখিনি মই খুন্দতে খুন্দি লওঁগৈ। এতিয়া মই আলু দুটা কাটি লৈছোঁ। মাংসখিনি ধুই লোৱাৰ পাছতে নিমখ হালধি দি মিহলাই অকণমান দি থৈ দিম। আৰু এখন প্লেটত লং, ইলাচি, দালচেনি থৈ লৈছোঁ। কেৰাহীখন গৰম হোৱাৰ পাছতে তেল ঢালি লৈছোঁ। এতিয়া মই জিৰা এচামুচ দি লৈছোঁ। প্লেটত থকা লং, ইলাচি, দালচেনিখিনিও দি লৈছোঁ ইয়াত। মই এতিয়া কাটি লোৱা পিঁয়াজখিনিও ঢালি লৈছোঁ ইয়াতে। পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে খুন্দনাত খুন্দি লোৱা নহৰু আদাখিনি ঢালি লৈছোঁ। নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে কাশ্মীৰী লাল মিৰ্চ পাউডাৰ এচামুচ, ধনিয়া পাউডাৰ এচামুচ, মিট মছলা এচামুচ দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে মাংসখিনি ঢালি লৈছোঁ। মাংসখিনি অকণমান দেৰি ভজাৰ পাছতে আলুখিনিও দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে নিমখ অকণমান, হালধি অকণমান দি লৈছোঁ। এতিয়া কাটি থোৱা কলডিলখিনিও দি লৈছোঁ ইয়াতে। এইখিনি এতিয়া মই 2 মিনিটমান ভাজি ল'ম।
মই এতিয়া ইয়াতে গৰম পানী অকণমান দি লৈছোঁ। গৰম পানীখিনি দিয়াৰ পাছত ঢাকনখন লগাই আৰু অলপ দেৰি উতলিবলৈ দিম। এইখিনি অকণমান দেৰি উতলাৰ পাছতে আধা চামুচ গৰম মছলা দি লৈছোঁ। গৰম মছলা দিয়াৰ পাছত আৰু অকণমান দেৰি উতলাই ল'ম এইখিনি। আৰু এইখিনি হৈ গ'ল। এই ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।